Moscow Sazda reality site of Hunovat, more Hirok Judicolitari Mohutta, et a big cover way. So they call Nibunua Jubok Jubuti Hokol or Babet of Halkobor et a Haprot cover. Kyono, Barutio Railway Sakori, you like Punorba Jonaisu, Barutio Railway Sakori, you like the core Bibino Prantot, Railway Vagot Kalihoi Toka, Zikomu, Porta Seke, Port Homu Etia, Puron Koribolo, Barutio Railway Vivage, Mukoli Korise, Odikusona, Kerepuni, Abedon Koribola Gibo, Keep Kia Juliota, Abedon Koribola Gibo, Abedon. কৰোতে কি কি নথিপত্ৰ লাগিব আবেদনৰ মাছুল কি হ'ব আৰু কোন কোন প্ৰাৰ্থী আসলতে কিমান বয়সৰ প্ৰাৰ্থী এই পদসমূহত আবেদন কৰিব পাৰিব এই সকলো প্ৰক্ৰিয়া জনাম হবিস্তাৰে জনাম চাই থাকক আমাৰ এই বাতৰিটো পুনৰবাৰ উল্লেখ কৰিছো দেখৰ বিভিন্ন প্ৰান্তত খালি হৈ থকা ৰেলৱে বিভাগৰ যি সমূহ পদ আছে সেই পদসমূহ পূৰণ কৰিবলৈ এতিয়া তৎপৰ হৈ পৰিছে ভাৰতীয় ৰেলৱে বিভাগ কিয়নো ভাৰতীয় ৰেলৱে বিভাগত বিভিন্ন ধৰণৰ চাকৰি ওলাইছে দেখৰ হাজাৰ হাজাৰ যুৱক যুৱতীৰ বাবে এটা ভাল খবৰ নিবনু যুবক যুবতীৰ বাবে ভাল খবৰ আপুনিও এতিয়া আবেদন কৰিব পাৰিব সম্পূৰ্ণ অনলাইন প্ৰক্ৰিয়াৰে আপুনি আবেদন কৰিব লাগিব ইয়াত কোনো ধৰণৰ অফলাইন প্ৰক্ৰিয়া নাই অনলাইন প্ৰক্ৰিয়াৰ জৰিয়তে আপুনি আবেদন কৰিব লাগিব আৰু আবেদন কৰি আপুনি পৰীক্ষাত বহিব লাগিব আৰু পৰ্যায়ক্ৰমে সকলোবোৰ আমি জনাম চাই থাকক আমাৰ এই বিশেষ বাতৰিটো আমি ফুল পেটৰ সহায়ত প্ৰকাশ কৰিম হবিস্তাৰে দেখৰ নিবনুৱাৰ বাবে ভাল খবৰ ভাৰতীয় ৰেলৱেত ওলাইছে চাকৰি আজিয়ে কৰক আবেদন 9144 টা টেকনিশিয়ান পদৰ বাবে কৰক আবেদন 8 এপ্ৰিল 2024 আবেদনৰ শেষ সময়সীমা আবেদনৰ বাবে বয়সৰ সীমা 18 পৰা 37 বছৰ সাধাৰণ আৰু ওবিসি শ্ৰেণীৰ আবেদন মাছুল 500 টকা এছচি এছটি দিব্যাংগৰ বাবে 250 টকা আবেদন মাছুল গ্ৰেড 3 ৰ বাবে ওলাইছে 7900 টা পদ গ্ৰেড 1 ৰ বাবে ওলাইছে 1100 টা পদ indianrailway.gov.in গৈ কৰিব পাৰিব আবেদন ভাৰতীয় ৰেলৱে জারি কৰিছে অধিসূচনা পুনৰবাৰ উল্লেখ কৰিছো দেখৰ নিবনুৱাৰ বাবে এটা ভাল খবৰ কিয়নো ভাৰতীয় ৰেলৱেত উলাইছে চাকৰি আজিয়ে আপুনি আবেদন কৰক 9144 টা টেকনিশিয়ান পদৰ বাবে কৰক আবেদন 8 এপ্ৰিল 2024 আবেদনৰ শেষ সময়সীমা আবেদনৰ বাবে বয়সৰ সীমা 18 পৰা 37 বছৰ সাধারণ আৰু ওবিসি শ্ৰেণীৰ আবেদন মাছুল হৈছে 500 টকা এছচি এছটি দিব্যাংগৰ বাবে 250 টকা আবেদন মাছুল গ্ৰেড 3 ৰ বাবে ওলাইছে 7900 টা পদ গ্ৰেড 1 ৰ বাবে ওলাইছে 1100 টা পদ আপুনি কেনেকৈ আবেদন কৰিব কি অনলাইন প্ৰক্ৰিয়াৰে গৈ আপুনি আবেদন কৰিব indianrailways.gov.in গৈ আপুনি আবেদন কৰিব পাৰিব এটো লিংক এই লিংকটো আপুনি ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইল অথবা আপুনি যদি পিসিত এই লিংকটো আপুনি ক্লিক কৰে তেতিয়া হলে এই গোটেই ওয়েবসাইটটো খুল খাব আৰু এই গোটেই ওয়েবসাইটটো খুল খোৱাৰ পাছতে আপুনি আবেদন কৰিব পাৰিব আৰু ইতিমধ্যে ভাৰতীয় ৰেলৱে জাৰি কৰিছে অধিসূচনা 9144 টা টেকনিশিয়ান পদৰ বাবে ইতিমধ্যে আপুনি আবেদন কৰিব পাৰে আৰু এমাহ সময় আছে 8 এপ্ৰিল 2024 আবেদনৰ শেষ সময়সীমা 18 পৰা 37 বছৰ পৰ্যন্ত যি বয়সৰ সময়সীমা ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে জেনেৰেল আৰু ওবিসি শ্ৰেণীৰ আবেদন মাছুল হৈছে 500 টকা এছচি এছটি আৰু দিব্যাংগৰ বাবে 250 টকা আবেদন মাছুল ইতিমধ্যে ধাৰ্য কৰা হৈছে গ্ৰেড 3 ৰ বাবে ওলাইছে 7900 টা পদ গ্ৰেড 1 ৰ বাবে ওলাইছে 1100 টা পদ indianrailways.gov.in গৈ আপুনি কৰিব পাৰিব আবেদন ভাৰতীয় ৰেলৱে ইতিমধ্যে অধিসূচনা জাৰি কৰিছে